কেরালাত আকৌ নিপা ভাইরাসৰ সন্ত্রাস কেরালার কোজিকোড়ে প্রাদুর্ভাব হয়েছে নিপা ভাইরাসৰ নিটো আক্রান্ত হয়েছে ন ন লোক এই পর্যন্ত পাঁচ লোকৰ দেহত নিপা ভাইরাসৰ অবস্থিতি ধরা পড়েছে স্বাস্থ্য বিভাগৰ কর্মী এজনৰ দেহত নতুনকৈ ধৰা পৰিছে নিপা ভাইৰাছ ইতিমধ্যে দুজন লোকৰ এই ভাইৰাছত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে বাদুলিৰ পৰা মানুহৰ দেহলৈ সংক্ৰমিত হয় নিপা ভাইৰাছ দক্ষিণ ভাৰতৰ ৰাজ্যখনত এই ভাইৰাছৰ অৱস্থিতি ধৰা পৰাৰ পিছতেই পিনাৰাই বিজয়ন চৰকাৰে তৎপৰতাৰে কাৰ্যব্যৱস্থা গ্ৰহণ কৰিছে কোজিকোড়ের সাতখন পঞ্চায়তৰ কেইবাটাও ওয়ার্ডক কন্টেইনমেন্ট জোন হিচাপে ঘোষণা কৰিছে এই কন্টেইনমেন্ট জোনত জারি করা হৈছে কেতবোৰ নিষেধাজ্ঞা বন্ধ কৰি দিয়া হৈছে বিদ্যালয় কন্টেইনমেন্ট জোনত থকাসকলক বাহিৰলৈ ওলাই যাবলৈ দিয়া নহয় বাহিৰৰ পৰা যোৱা লোককো প্ৰৱেশ কৰিবলৈ দিয়া নহব কন্টেইনমেন্ট জোনত কেৱল অত্যাৱশ্যকীয় সামগ্ৰী বিক্ৰী কৰা দোকানসমূহকহে খোলাৰ অনুমতি দিয়া হৈছে পুৱা সাত বজাৰ পৰা বিয়লি পাঁচ বজালৈ খোলা থাকিব এইসমূহ দোকান অৱশ্যে ফাৰ্মাচী আৰু অন্যান্য স্বাস্থ্য কেন্দ্ৰৰ বাবে কোনো সময় নিষেধাজ্ঞা জাৰি কৰা হোৱা নাই এই কণ্টেইনমেণ্ট জোনসমূহত থকা কাৰ্যালয় বেংক বিদ্যালয় অংগনবাড়ী কেন্দ্ৰ বন্ধ ৰখা হৈছে কণ্টেইনমেণ্ট জোনসমূহত সামাজিক দূৰত্ব মাস্ক আৰু চেনিটাইজাৰৰ ব্যৱহাৰৰ নিৰ্দেশো জাৰি কৰিছে প্ৰশাসনে নিপা ভাইৰাছত আক্ৰান্ত লোকৰ সংস্পৰ্শলৈ অহা লোকৰ সন্ধান আৰম্ভ কৰিছে কেৰালাৰ স্বাস্থ্য বিভাগে কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বীণা জৰ্জৰ মতে 706 জন লোক নিপা ভাইৰাছত আক্ৰান্ত লোকৰ সংস্পৰ্শলৈ অহাৰ তথ্য পোৱা গৈছে ইয়াৰে 770 জন লোক হাই ৰিস্ক কেটেগৰীত আছে এই লোকসকলক নিজ ঘৰতে আবদ্ধ হৈ থকাৰ পৰামৰ্শ দিয়া হৈছে স্মৰণাৰ্থ যে ইয়াৰ পূৰ্বে কোজিকোড়ে 2018 আৰু 2021 চনতো নিপা ভাইৰাছে সন্ত্ৰাস চলাইছিল নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট